নমস্কাৰ আমাৰ নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ টপিকটো হৈছে ডি ফাৰ্ম এণ্ট্ৰেন্সৰ চিলেবাছৰ ওপৰত তো আমি বেছিকখিনি সবেই জানো যে ইয়াতে ফিজিক্স কেমেষ্ট্ৰি মেথছ প্লাছ বায়'লজি লাগে বুলি কেনে আৰু ইয়াত তোমালোকৰ টোটেল মাৰ্ক থাকিব 100 মানে প্ৰতিটো পাৰ্টৰ পৰাই 25-25 কৈ আহিব এতিয়া চোৱা তোমালোকৰ ফিজিক্সৰ পৰা আহিব ৱৰ্ক পাৱাৰ এণ্ড এনাৰ্জি গ্ৰেভিটেশ্যন মোশ্যন ইন এ ষ্ট্ৰেইট লাইন ল' অফ মোশ্যন কেমেষ্ট্ৰিৰ পৰা তোমালোকৰ ফিজিকেল কেমেষ্ট্ৰি ইন অৰ্গেনিক কেমেষ্ট্ৰি অৰ্গেনিক কেমেষ্ট্ৰি মেথছৰ পাৰ্টৰ পৰা তোমালোকৰ ৰিলেশ্যন এণ্ড ফাংচন লাইনাৰ ইন ইকুৱেলিটি ত্ৰিকনমেট্ৰি প্ৰিন্সিপল অফ মেথমেটিক্স ইণ্ডাকশ্যন লাইনাৰ ইন ইকুৱেলিটি এণ্ড কমপ্লেক্স নাম্বাৰ এণ্ড কোৱাড্ৰেটিক ইকুৱেশ্যন বায়'লজিৰ পৰা তোমালোকে বটানী আৰু জুলজি এই দুয়োটা পাৰ্টে ভালদৰে ফ'ল' কৰিলে হ'ব চ' ইয়াৰ এক্সাম হ'ব তোমালোকৰ 23 জুন আৰু টোটেল 10টা চেণ্টাৰত ইয়াৰ তোমালোকৰ এক্সাম হ'ব সেইকেইটা হৈছে গুৱাহাটী বৰপেটা কোকৰাঝাৰ যোৰহাট ডিব্ৰুগড় তেজপুৰ শিলচৰ ডিফু লখিমপুৰ আৰু ধুবুৰী চ' সৰু এটা ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিলোঁ আই হোপ তোমাৰ ভিডিঅ'টো চাই কিনে অকণমান হ'লেও ইনফৰ্মেটিভ টাইপ লাগিল আৰু যদি ইনফৰ্মেটিভ টাইপ লাগে তেনেহ'লে প্লিজ লাইক এটা কৰি দিবা আৰু শ্বেয়াৰো কৰি দিবা আৰু যদি কিবা ডাউট আছে তেনেহ'লে মোক বিন্দাস কমেণ্ট বক্সত জনাবা মই যিমানখিনি পাৰোঁ উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম লগতে তুমি যদি মোৰ চেনেলটোত নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা আৰু যদি তুমি ভিডিঅ'টো শেষলৈ চাইছা তেনেহ'লে থেংক ইউ